লাকাই আগবহাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ আপ সমঝোতা নহি টিভিএস আপাচি আরটিআর হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছর নহি বচেগা আরু জুনিয়র হরলি ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স। ভালদরে চোৱাই নাছিলো নহয়, চকুকেইটা বাদ দি গোটেই মুখখন অবিকল মোৰ বাবাৰ দৰে। হে ভগৱান, আপোনাক বৰ চিনাকি চিনাকি লাগিছে কিন্তু ধৰিব পৰা নাই। নমস্কাৰ দেই। হরি হরি কপাল, এখন দেখুন সুতিয়া মাস্টার। বাবাক ঘর যাই থকার প্রস্তাব দিছি, বাবার খং উঠিল, বিয়া ক্যান্সেল। কবানোরো কি বাল, দৌড়ে ভিতরের কথা দয়ে জানবো। আহান গাঁও তো বহুত ভালাপি আছে, আপনি এত চাই মেলি ঠিক করি নে দেখিয়া। বা কথা গেল বেলেগ পাক লগে কবা শিখলাকে বন্ধু। কোনে শিখেছিয়ে বুঝছে নি শিখেছি আন পাও। মই কাৰ পৰা কি শিকো সেইটো মোৰ পাৰ্চনেল কথা, তোমাক কিয় কম। মোৰ অলি ভাই কথাগিলা একদম সহ্য নাই আৰু। কি হলে? মানুহৰ কথা শুনাত এটা সীমা থাকে, মোৰ কিন্তু ভাই আজি মস্ত খং উঠছে। অ কিয়ে দাদি? এ আব, আজি আৰু কলা শৰ্মাই কামৰিছি আই। কিবা কৈছে তোক? আঠা চাঠা গৰম হৈ গৈছি আই ভাই। তোক কি কৈছি? মোক কলিটো কথাই নাছিল, বৌৰেক কৈছি। ভোক কি গুছিয়ে? আমাৰ এওঁ আজিকালি চদ্ৰিহেঁতৰ তাত কাম কৰে নে? কামত যাই থাকোঁতে বাটতে লগ পাই কোলাই কি কৈ জানা নানা? কি কয়? ভলা গেৰপাক লগেদি মটৰটো চুৰ কৰালি, কি কৰিলি? বুঢ়া আঙুলি দেখে কৈ এণ্ডালি কৰিলি, ৰ দণ্ডক দি আছো ৰ শিক্ষা। তোৰ ঘৈণীয়েক কৈছে? অ একো কৰিব নোৱাৰে যা। সি নিজে একো কৰিব নোৱাৰে ৰ, বেলেগ মানুহ লাগে কৰিব বুলিহে ভয়। ভয়েই লগা হ'লাই ভাই, তোহাৰ কথা মেট্ৰিৰ কল যায়। গুড ইভিনিং। হেৰা হা, তুমিও কথাবোৰ কোৱা আৰু দেই, এতিয়া ইভিনিং নহয় নহয়, মৰ্ণিং মৰ্ণিং মৰ্ণিং। বাপাকে বেংক বন্ধ। কি হ'ল? মানে মোৰতো এই মৰ্ণিং ৱাকৰ ছিষ্টেমটো নাই, তুমি গমেই পোৱা, তাকে ইভিনিং ৱাকটো কৰোঁ বুলি ওলাই আহিলোঁ। হা, তুমি কথাবোৰ বৰ বেছিকৈ পাহৰিবলৈ ওলাই। কৈছে কৈছে, মোক মেছেজেও কৈছে, মানে আজিকালি বোলে বৰ কথা পাহৰ হৈছোঁহে, মানে মোৰতো বৰ বেয়াকৈ জাতকা লাগিল নহয়। মোক অৱশ্যে ইঞ্জিনিয়াৰজনে কৈছে আচলতে ঠিক হৈ যাব বুলি। কোন ইঞ্জিনিয়াৰে ক'লে? এইটোতো ইঞ্জিনিয়াৰৰ কাম নহয়, ডাক্তৰৰহে কাম। ডাক্তৰজনে কৈছে মোক। নহ'ব দোস্তি, তোমাক মই ডক্তৰৰ ওচৰলৈ নিবই লাগিব, ইয়াত নহ'ব, ডাইৰেক্ট গুৱাহাটী নিম। নালাগেহি, মাজে মাজে দুই এটা কথাহে পাৰোঁ, মইতো একো অসুবিধা পোৱা নাই, চব নিজে নিজে ঠিক ঠাক হৈ যাব বুজিছা। নাই নহ'ব, ক'ৰবাৰ বেমাৰ গৈ কোনোবাখিনি পাবগৈ, তোমাক মই গুৱাহাটীৰ হস্পিটেললৈ নিবই লাগিব। যাবই লাগিব নহয়। ঘৰত মিছেছৰো একে কথা, এতিয়া তোমাৰো কথা একেই, মই কিন্তু উঠি যায় দেই। মানে খংটো কিয় খং কৰা মোক? মোক এদি থকে কিয় নহলা, আগে মোক থৈ আহিবা নল্লা। অ নহয় দে মাই, পেটটো মোৰ ইমান ভূঞাকে কামৰলা, কাকো একো কৰ সুবিধাই নহয়। অশোক বাপুতে চাহ কৰছিল, চাহে না খং বুলি কবা নাফলো, আজি ইটা গেলি গালিয়ে পাব। অ ঘৰত আছেনে? যদি যাওঁ দেখে নাংগে দক, তাই ঘৰৰে আপি, যি কয়ে কব পাৰব দক। চিধা কথা কলো, ল'ৰাটোৰ বিয়াখন নহল, মৰিলেও শান্তি নাপাম। কিবা এটা কৰি ভাল ছোৱালী এজনী সম্পেদ দিব নোৱাৰানে? ভাল আপি বহু আছে ৰব, পিছে আপোনাৰ চলি দেখোন পচন্দই নহয়। মই চাম এবাৰ, বেছি খাতিৰ নাই, ঠিক কৰিম আৰু ক'ম মই ছোৱালী পচন্দ কৰিছো, বিয়া পাত চিধা কথা। হেনাই হলি আমাৰ পিতিৰ লগতো আলোচনা কৰি চাব পাৰে, আমাৰ পিতিৰ হাতত বহুত আপিৰ খবৰ আছে। বুজিছেনে বাইদেউ, কিবা এটা কৰক, সকলো ভালেই কলো, এইবাৰ কিবা এটা নহলে নহ'ব আৰু।
চাম যাওক মই বৰ ভাল পালোঁ দিয়ক কিবাকে এইবাৰ উদ্ধাৰ কৰক আৰু বৰ সংকটত পৰিছোঁ দেই আহোঁ দিয়ক কৃষ্ণ ও যাক খুৰা যা ও একবাৰ কথাটো আমাৰ পিতৃকো ক'ব আমাৰ কুৰমা ৰাপি বহুত সব কথা পাৰে মোক সদায় লাগাল পায় আৰু লাগাল পালি মোক সোধে আপোনাক ক'ত লগ পাইছিলো হে মূৰত আঘাত পাইছিল ৰে মূৰত আঘাত পালে কথাগিলা পাহৰি যায় অ জোৰকে মূৰত খুন্দা লাগলি বয়া মূৰত খুন্দা লাগলি বহুত কিবা হয় ইয়ে চিন্তা লাগি গেল হে মোৰ কে হামায় ও গুৰু পৰীৰ দিনে ৰাতি বাইৰক আন্ধাৰে মুন্দাৰে উঠাওঁতে দৰজাৰ সূতাটোত গোটাই মস্তু জোৰে খুন্দা খাইছো থনা কে উঠছি ইতা মোৰো পাৰা বেমাৰ তলি কি হব হাও কে হাহে হে ও মালুমাই ও তোমাৰ নহয় দা হলি ইমান সময় হৈ গেলা হয় আৰু আপোনাৰ ইমান জোৰেকে খুন্দা লগা নাই দিয়ক লগা হলে ফুলি থাকিলে হেঁতেন কালিক লাগি আমৰা আনে ফুলি আছিল আচ্ছা ৰবা তোমাৰ বেমাৰটো হৈছে না হনাই মই প্ৰমাণ চাওঁ ৰবা আচ্ছা কচোন তোমাৰ নাম কি মালতী বৈশ্য তোমাৰ পিতাৰ নাম ও পিতৃৰ নাম স্বৰ্গীয় কুহিৰাম বৈশ্য মান নাম স্বৰ্গীয় লতাবালা বৈশ্য বেশ বেশ ইতা কচোন তোমাৰ গিৰাৰ মানে তোমাৰ মৰাদৰ নাম কি শ্ৰীজু ইয়াই মৰাদৰ নাম কাৰবে নাপে মেকৰীৰ কলজালৈ জন্ম ধৰা মানুহক মই মাতাত নাই হৈ দে তোৰ কিন্তু ভাই বাঘৰ হল যে অ সেইকাৰণে তো অনবৰ তোৰ তাক আমি দিয়া সুধবা ও কি সুধা সুধ কম তিৰি মানুহৰ নিচিনা মেখলা পিন্ধি মোৰ আগত কথা নকবি হয় আই কলা শৰ্মাই যি দম দি ফেলে চাই ল'ম বুলি ক'লা একো চাব নোৱাৰে যা ধৰা হাপৰ ফেফনি এহাত ওৰ কিবা কৰিলি গুজুক লিবি আৰু কোবাবি কলা শৰ্মা বোকা শৰ্মা বুলি একো কথা নাই কাকো অন্যায় নকৰিবি আৰু কোনোবাই অন্যায় কৰিলি দগ্ৰা কোবন দিবি মোৰ হ'ল চিধা কথা ভাই কাকো অন্যায় কৰাত নাই আৰু কোনোবাই অন্যায় কৰিলি সহ্য কৰাতো নাই যা এথেন যোগ বহুত দেৰি বইলো পতকে ঘৰৰ পে আহোঁ দা মা আৰু পিতিক কৈ আহিম তুমি আৰু মই একঠিক যাম কওঁ যাবি এইফালে কৈ আছো দা হাও মৰা নহয় দি ফোনটো এৰি গে আহিব এইটো অ বাই চাওঁ কি হে ছোৱালীজনী থকাৰ কাৰণে কথা এটা ক'ব নোৱাৰিলোঁ ক'বলৈ আহিলোঁ তাতে কি কথা হে ছোৱালীজনী বৰ খঙাল আৰু মুখখন বৰ চোকা এনেকুৱা ছোৱালী আমাৰ বাবালৈ চাব নালাগে তাকেহে ক'লো ফোনটো হাও কোৱা খুৰা কি হে বাইক কথা এটা ক'বলৈ আহিলোঁ আহোঁ দিয়ক কোৱা পি কি ক'লা খা তই মস্ত লক্ষী আপি তাকে কৈ দিয়া নলবাৰী বৰপেটা কামৰূপ আদি কেইখনমান জিলা বাদ দি গোটেই অসমতে বানপানী হাও ঔষধ ধৰি গোটাই অসমৰ পিপ্ৰাগিলা আহি আমাৰ পাকঘৰটোত উঠি আন পাওঁ ভাত ভাত খাওঁ আকৌ হৰি হৰি কপাল ইতে দেখোন ভাত খালা খালো নেকি ইতে খাই উঠলাক দেখোন হে এৰাটো এই মাত্ৰ ভাত খালো আকৌ তোমাক ভাত কৰিছো দেখিছানে কি যে পাহাৰৰ বেমাৰটোৱে লগ পালে নহয় অ হেৰি নহয় আজি কিন্তু কলডিলৰ তৰকাৰীখন বৰ বেলেগ সোৱাদ হৈছিলহি
কলডিল আজি দেখুন মই কলডিল রান্ধাই নাই হে সেখন কিহৰ তৰকাৰী আছিল আলু জিকা স্কোয়াশ তাত এক টুকুৰা জালি কোমৰাও দিছিল অ তাকেইতো হুৰা বৰ সোৱাদ হৈছিল খাবাৰ বস্তু দেখোন হপ হপ লাগা বুলি কৈছিল হে ইটা আৰু সদ বুলি কৈছিল হয় হয় হুৰা একদম পাহৰিছিলো হে এই ৰবাচোন এই ক'লা তৰকাৰীখন যে ৰান্ধিছিলা কিহৰ তৰকাৰী কলম শাক অলপ ভাজি দিয়া নাছিলো অঁ হয়তো যিয়ে নহওক শাকৰ ভাজিখন কিন্তু বৰ অপূৰ্ব সোৱাদ হৈছিলে শাকখিনি সদ বুলি আমি খাবাৰ বস্তুটো কৈছিল হ'লেও আপুনি আজি ভালকৈ খোৱা নাই সেইবাবে চাগে তোমাক আকৌ খোৱাৰ কথা সুধিলো কথা নকপঢ়ে মালভোগ কল এটালৈ গাখীৰ দি আপুনি ভাত কেইটামান সানি খনাই খাই উঠি দেখোন কৈছি হিচাপতকৈ বেছি খালো একটিঙে কৰে না সঁচাই কয় আপুনিহে জানে হাও কিয়ে বাবা এতে বহি আছা ৰুমটোৰ ভিতৰত সোমাই থাকিবলৈ কিবা ভাল নলগা হৈছে কিয় এ জান ৰুমটোত থাকিলে দেখোন বৰাৰ লগত কিবা নহয় কিবা কথাত কাজিয়াই লাগি থাকে অ' কাজিয়া নকৰিবি কিয় কাজিয়া কৰা কাজিয়া মানে নহয় ঠিক মটৰ মিল আৰু ও মাই কিবা এটা ব্যৱস্থা নকৰিলে নচলিব দক কিহৰ ব্যৱস্থাই কম বাৰ পেৰে মোৰ পিপ্ৰে মাৰা ঔষধ আনবা লাগিব মোৰ পিপ্ৰে ধৰি পাক ঘৰত থাকিব নোৱাৰাইছি পানী হ'ব মস্ত ডাঙৰ পানী হ'ব ইবাৰ হেনকে পানী হোৱা নাই না কি কয় খুড়ীটো এবাৰ হায়েষ্ট পানী হৈছে মোটামুটিভাৱে ক'বলৈ হ'লে লোৱাৰ নলবাৰী বৰপেটা কামৰূপ আদি কেইখনমান জিলা বাদ দি গোটেই অসমতে বানপানী হাও ঔষধ ধৰি গোটাই অসমৰ পিপ্ৰাগিলা আহি আমাৰ পাক গতটো চিয়ান পাওঁ এ ৰব দাদা আমাৰ মাইডিয়া ৰাত কোন জিলাত আছেনো বানপানী উঠা নে নুঠা গুৱাহাটীত আছে কামৰূপ এনে থাকোঁতে বানপানী নোহোৱা জেগাতে আছে পিছে কথাটো অলপ কিয়ে বাবা বানপানীৰ পৰা হাত সাৰি থকা বুলি কোৱা নাযায় গুৱাহাটীখনত পানীৰ সমস্যা সদায় আছে বৰষুণ দিলেই পানী হয় পানী উৱে কিন্তু বানপানী নুৱে যিটোহে পানী হয় বানপানী হোৱাও ভাল যিহে লেতেৰা পানী তাতে আকৌ কাৰেণ্টৰ তাঁৰ ছিঙি পৰি থাকে ইয়ে চিন্তা লগে দিলাকে দাদা চিন্তাৰ কাৰণ নাই অকণমান সাৱধানে থাকিব দিলেই হ'ল দেউতা মৰ্ণিং ৱাকৰ পৰা এতিয়াহে আহিলি হেল্ল' মৰ্ণো কি মৰ্ণিং ৱাকো এই নতুন ঠাই এনেই তলো তলকৈ ঘূৰি ফুৰোঁ আৰু ঘৰত থাকিলেতো কষ্ট কৰি থাকোঁ ইয়ালৈ আহিছ এনেকৈ ৰ'দে বতাহে বৰষুণে ঘূৰি থকাতকৈ ৰেষ্টত থাকিব নোৱাৰ তই ওলোটা কথা কৈছোঁ কেইদিনমান মই ইয়াতে থাকিম ৰ'দ মস্ত গৰম বুলি ভাবি থাকিলে মোৰ ফালে আধ্যায় আৰু কিয় ঘৰলৈ গৈ একো এটা কৰিব নোৱাৰা হ'ম সেয়ে যিমান পাৰোঁ ইয়াতে চলি ফুৰি থাকোঁ আৰু বুজিছ নাই কৰ তই যি কৰ কৰি থাক তোৰ যুক্তিক মই নোৱাৰোঁ কলৈ যাওঁ কাম এটা আছে যা ঐ ৰচোন এই খাউণ্ডৰ পৰিয়ালটো তই চিনি পাওঁ নেকি পাওঁ বৰ সাংঘাতিক বদমাছ পৰিয়াল বোলে এইবোৰ কথা খুচৰিবলৈ তোৰ কি দৰকাৰ পৰিছে দেউতা নহয় অ' কোল মুখৰ ধুনীয়াকৈ ছোৱালী এজনী আছে কেনেবাকৈ চক্কৰত পৰ বুলিহে মোৰ ভয় লাগিছে মই চক্কৰত নপৰোঁ তইহে বাচি থাকিবি কৰা যাব হে ইটা নিৰুপায়ত পৰি গৈছোঁ জানে না আপিগেটাৰো পৰীক্ষা তাহাকো একো জানাব নোৱাৰা হৈছোঁ জনাব নালাগে বুজিছে কিবা এটা কৰিম পাহৰা বেমাৰটো যিকোনো প্ৰকাৰে ভাল কৰিবই লাগিব একলে পাৰাই নহয় দক বহুত আচৰণ বদলি গৈছে কিহৰ এতিয়া ফ্ৰিজটো খুলি থিয়া হৈ আছে মই বোলো কি হে কি কয় হে কি ক'লে দুষ্টিয়ে মস্ত গৰম না অলপ বৰফ পুৱাইছোঁ ৰবা কি বৰফ পুৱাই ঠাণ্ডাত যি জুই পুৱে তেখেতে বোলে ঐটা গৰমত বৰফ পুৱাইছে হে বুঢ়া বাসুদেৱ কি যি ৰং চাইছ তুমি ইটা আৰু কি কৰিছি জানে না এই ডাইনিঙৰ পানী খোৱা জাতটো এই গা ধুবা লৈ গৈছে বাথৰুমত হৈ ৰা দৃষ্টি আহিছা এই গাটো অকণমান দি আহিলোঁ হে
এই কিন্তু ডাইনিং টেবুলৰ জাৰটো তুমি লৈ ফুইছা যে এৰাম তই ৰবা ডাইনিঙত নথোৱাৰ এইটোৰ বাথৰুমতে থৈ আহ কিয় বাথৰুমত নিয়া জাতটো এতিয়া পানী খাম দিয়ক পৰিস্থিতি কিবা এটা হৈছেও চব পাহৰি থাকো অ হেৰি নহয় অকণমান বহাচোন মই আহি আছো মিহিৰাম মাষ্টাৰৰ বাপাকো এনেকৈ পায়স শুয়ে পতাব লাগিব ৱা খুৰা কোক যায় এ ভাল পাওঁ ৰ'বা ৱা ৰ'ব যাহাতে কাম কৰি ফেলিব পাৰে ৰাতি তুন্ধে ঘূমি থাকোঁতে দৰ্জা ঘৰ মাৰি জুই চুই লাগি দিব পাৰে হে কি কয় হেনা হালি দেখোন কথা গৰৈ মাছ পুৰা দিব লাগিব আই ঐ গৰৈ মাছ পুৰা ইমান হা নাই তাৰ সপানতে বগা কাপোৰ পিন্ধি কম্বাৰপে বুঢ়া এটা আহিছে আহি মোক মাতিছে অ ৰীতা শুন মই সুধিলো কিহে এটা মোৰ মাই হাতৈ তোমাৰ ভয় লগা নাছিল বাপা ৰে বগা কাপোৰ পিন্ধা ইমান থৌগা মানুহ কিয় ভয় কৰিমে মই সুধিলো কিহে এটা আটাইতো কলাক নাওমান পায়া বনে তিনিটা বুঢ়া মানুহক খুৱাবা নৰা তাৰপিছত মই সুধিলো বুঢ়া মানুহ মই ক'ত পাওঁ হাত হকে কৈ ফেললা নাওমান পেয়ীক খুৱাবি নাওমান ভোলা দাদাৰ মাকক খুৱাবি আৰু নাওমান মিৰাম মাষ্টৰৰ বাপাকক খুৱাবি তাকে বানি আনিলো আধা জেঠিক গেলি ৰাখক বাকী ৰসখিনি মিৰাম মাষ্টৰৰ বাপেকক দিম দক পেহীক গেলি পেহীক দিছো মই তে হ'ব দে মিহিৰাম মাষ্টাৰৰ বাপাকো এনেকে পায়স শুয়ে পতাব লাগিব ৱা খুৰা কোক যায় এ ভাল পাওঁ ৰ'বা ৱা ৰ'ব মোৰো আপোনাৰ লগত কথা এটা আছিলে কি কথাহে আপুনি বুঢ়া মানুহ কিবা অলপ খুৱাব পাৰিলে ভাল লাগিল ঐ এই ৰাম এইবোৰ মই একো নাখাওঁ হে একদম খাবলৈ মোৰ মনেই নাই মই একদম অল্পহাৰী মানুহ অ অলপ খাব লাগিব ঐ ইচ্ছা এইটো ল অলপ জেঠিক দিলো এখনি আপুনি খাব লহে পায়া দক খাব দক খুৰা অসুপানৰ ভোক মস্ত খটচি বোলে খাব দক তাৰমানে কোলা শৰ্মাই তত্ৰিটোক দম দিলাক দম দিলাক এইবুলি যেন ভোলা কেৰপাক লগে দি মোৰ মতাতটো চুৰ কৰালি পুতি থলি লাভটো কি হ'ল মোৰ মতাৰ মই ঘূৰে পালোঁ এতিয়া তন্থক এটা যদু শিক্ষা দিম এনকে দম দিছি হয়নে অঁ অঁ সেনকে কৈছি আকৌ কৰিব নোৱাৰে সি তাৰ হাঁহ নাই হাঁহ থাকিলে তত্ৰিক দম নিদি তোক দম দিলা হয় ফল এগলা মানুহৰ ভাল চিন্তা নাই কু কথাগিলা ভাবি থাকে না অ ৰ আকৌ বিশ্বাস নাই এগলা মানুহৰ যাহাতে কাম কৰি ফেলিব পাৰে ৰাতি তুন্ধে ঘূমি থাকোঁতে দৰ্জা ঘৰ মাৰি জুই চুই লাগি দিব পাৰে হে কি কয় হেনা হালি দেখোন কথা গৰৈ মাছ পুৰা দিব লাগিব আই ঐ গৰৈ মাছ পুৰা ইমান হাঁহ নাই তাৰ দুৱাৰ মুখত সি বেঞ্চিখান উল্টে থব পাৰে কিন্তু ঘৰত জুই দিবা নোৱাৰে তাৰ বাপাকৰ কলিজা নাই আৰু কাৰোবাক খাই খাইছিলি না ভাবি যা খাই খাইছিলো দুয়ে মেকুৰীৰ কলিজা লৈ জন্ম বুলি বৈদ্য খং কলিলাক কথা কি কৰিব লাগে ন তাৰ মতে হালা বা এদি কুবে বাঘৰে দিব লাগে সেনকে কৈছো নেকি ঐ খুৰা নহ'লে আখুটি কুবে ফেলে বাঘৰে দিওঁ নেকি ঐ পাৰিবি না হাঁহ কৰিব লাগিব ৰাতি পিছত দেখিবলৈ কোৱাব লাগিব অঁ নহ'লে গোটাই হাবি যে মেকৰীৰ কলিজা বুলি জকে থাকিব অ' মোৰ কলিজাৰ বাপে হা পিতলৰ ঘৰ হা ঐ হাফিজৰ কথা শুনি বাঘৰ কলিজা দেখাব নালাগে তন্ধে যদি বাঘ পুলিচ বাঘ চিকাৰী ঐ তন্ধৰ মাথাত গুলিলে মাথাৰ ঘি চিটকে দিব তেতিয়া আমি কি কৰা ভাল হ'ব আকৌ কৰিব নালাগে চুপচাপ বহি থাক কিবা যদি কৰে সময়ত দেখা যাব ঐ ৰ ৰ ৰ তুই ক কঁঠাল খাই যাবি ৰ
খালা ভাত খালা এই সেই তাকেই কৈ আছো বুঝিছা না তুমি যে পায় খোপা খুৱাই থৈ গলা পেটটো একেবাৰে কিবা কিবি কৰি আছে এতিয়াহে খাম উফ ভগৱান ৰক্ষা এখনি ভাতৰ লগত খাব কি আয়ে সপানৰে হওক মাগুৰ মাছৰ জোল আজি পিতি খালিছিছিল আমাৰ নাক গেলি কত যে ঠিক গেলি নাই এইটো মই নামা নৰ ভোগ এক ভি মচ্ছৰ নহি বচেগা আৰু জুনিয়ৰ হৰ্লিক্স।